দুহেজাৰ চৌবিছ চনৰ আজি গণেশ চতুৰ্থী এই গণেশ চতুৰ্থীত গণেশ পূজাৰ শুভ সময় কেতিয়া কেনেদৰে পূজা কৰিব কোন দিশত গণেশৰ মূৰ্তি প্ৰতিষ্ঠা কৰিব ইত্যাদিৰ বিষয়ে সবিশেষ জনাবলৈ ওলোৱাৰ আগতে এটি অনুৰোধ যদি এতিয়ালৈকে আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো বজাই অল কৰি দিব হিন্দু পঞ্জিকা অনুসৰি ভাদ মাহত শুক্ল পক্ষৰ চতুৰ্থী তিথিৰ পৰা গণেশ উৎসৱ আৰম্ভ হয় এই দিনটোত ভক্তসকলে গণেশক ঘৰলৈ আহি সম্পূৰ্ণ ৰীতি নীতিৰে প্ৰতিষ্ঠা কৰে দুহেজাৰ চৌব্বিছ বৰ্ষৰ শুক্লপক্ষৰ চতুৰ্থী তিথি আজি ছয় ছেপ্তেম্বৰ দুপৰীয়া তিনি বাজি এক মিনিটৰ পৰা আৰম্ভ হৈ কাইলৈ অৰ্থাৎ সাত ছেপ্টেম্বৰ সন্ধিয়া পাঁচ বাজি সাতত্ৰিছ মিনিটত অন্ত পৰিব এনে অৱস্থাত গণেশ চতুৰ্থী সাত ছেপ্টেম্বৰত পালন কৰা হয় হিন্দু পঞ্জিকা অনুসৰি চতুৰ্থীৰ দিনা শুভ সময় এঘাৰ বাজি তিনি মিনিটৰ পৰা দুপৰীয়া এক বাজি চৌত্ৰিছ মিনিটলৈ থাকিব গতিকে এই সময়ছোৱাত গণেশ মূৰ্তি স্থাপনা কৰিব পাৰে কোৱা হয় গণেশ বাবা উত্তৰে বাস কৰে তাৰ পাছত আসনত ৰঙা বা হালধীয়া কাপোৰ পাৰি দি তাৰ ওপৰত গণেশৰ মূৰ্তি ৰাখিব লাগে